চাওক মিসেস বৰুৱা, মই তেখেতৰ সকলো পৰীক্ষা পাতি তন্নতন্নকে চালো, কিন্তু হি ইজ সাফাৰিং ফ্ৰম ক্ৰনিক ৰিনেল ফেইল। কি? ৰিলেক্স ৰিলেক্স, মই ডক্টৰ প্ৰণৱ মল্ল বৰুৱালৈকে সকলো লিখি দিওঁ, তেখেতে বিহিত ব্যৱস্থাবোৰ কৰিব। এতিয়া এনেকে কান্দা কাটা কৰি থাকিলে কি হ'ব কচোন? হা, এই মানৱ দেহাত মানুহৰ অসুখ হয়, আৰু ঔষধ খালি ভাল পাব নহয়। কলে বেয়া পাবি, মনে মনে থাক, অই এইবিলাক একো বুজি নাপাওঁ পৰিছো। আমিহে চাম, তই কি বুজি পাবি? অ খুৰা, মই বুজিব লাগিব, মই জানিব লাগিব মায়া কিয় কান্দি আছে। মোক আপুনি ভালকে বুজে দিয়ক, মই বুজিম নহয়। জোঁৱাই দুইটা কিডনী ডেমেজ হৈ গৈছে। এইটো আৰু কি বেমাৰ? ঔষধ খালি ভাল নাপাব নাপায় নাপায় কি কৰিলে ভাল পাব তেনেহ'লে? এটা কিডনী কিনি পেলাই লগাই দিব লাগিব। লগাই দিলেই হ'ল। হেৰৌ, কিডনী ৰেচনৰ দোকানৰ চাউল নহয়, পইচা দিলেও পাবলৈ নাই, আৰু পালেও দিবলৈ পইচা নাই। মায়া, অ মায়া, তই নাকেন বিচুন, বদ দিছোঁ আহিহাৰে নাকেন বিখুনচোন। অ খুৰা, আই কি হৈছে কথাটো ভাঙি পাতি মোক ভালকৈ বুজি দিয়কচোন। শুন, মানুহৰ শৰীৰত কিডনী নামৰ দুটা বস্তু থাকে, তাৰে এটা হ'লেও মানুহ জীয়াই থাকে। এতিয়া যদি কোনোবাই এটা কিডনী দিয়ে তেতিয়াহ'লে বাচিব, নহ'লে ঘৰত ইমানগিলা মানুহ আছো, কোনোবা এটাই কিডনী এটা দি দিলেই হ'ল। এতিয়া কোনে কিডনী দেই সেইটো কলি হ'ল। যদি কায়ো নেদে তেতিয়াহ'লে ঠিক আছে বাৰু, ময়ে মোৰ কিডনী এটা দি দিম। পাগলি চাওঁ চাওঁ উচ্চুত এগলা আৰু কি কৰা? কাকা, তোমাৰ এই উপকাৰ আমি কেতিয়াও পাহৰিব নোৱাৰো। তেতৰি পাগলি, এইগিলা কথা আৰু কিয় কওঁ? মই যদি তোহাঁতৰ কিবা নাওমান উপকাৰ কৰিব পাৰিছোঁ, মোৰ নিজৰে ভাল লাগছে, মইহে সুখ পাইছোঁ। তুমি আৰু দুদিনমান থাকিব লাগিছিল, তথাপিও যাব খুজিছা যোৱা। কথা হ'ল, চিলাইবোৰ শুকাওঁতে অলপ সময় লাগিব, সেয়ে সাৱধানে থাকিবা আৰু শাৰীৰিক কষ্ট নকৰিবা। হ'ব দিয়ক ছাৰ। ছাৰ, ময়ো বৰ সৰু মানুহ ছাৰ, তথাপি আকাশৰ ডাঙৰ কথা কওঁ, বয়াচয়া নাপ ছাৰ, মানে ছাৰ এই পাগলিটোৰ সুখ হওক বুলি, মানে ছাৰ আপোনালোকৰ সংসাৰখন সুখৰ হওক বুলি, মই মোৰ শৰীৰৰ অংগ এটা, মানে ছাৰ হাতযোৰ কৰি কৈছোঁ ছাৰ, এই মদপানী ইগলাখান নাকব ছাৰ, আহোঁ দিয়ক, আহোঁ দে।